যেহেতু কাললৈ মুখ্যমন্ত্ৰী দেব দিল্লীলৈ ৰাওনা হৈছে যদিও বৰ্তমান বিজেপি পাৰ্টিৰ তালিকা বৰ্তমান আমাৰ হাতলৈ আহি পৰিছে। বিশেষ সূত্ৰৰ মতে জানিব পৰা মতে আমাৰ হাতলৈ আহি পৰিছে অমৰসিং টিছু নামৰ তালিকা ডিফু পাৰ্টি হিচাপে, আৰু অমৰসিং টিছু বৰ্তমান কাৰ্যবাহী সদস্য ৰূপে বৰ্তমান ইয়াত আছে। আৰু আমি এখেতৰ ওচৰলৈ আমি যেহেতু লোকসভা নিৰ্বাচন আহিবলগা লোকসভা নিৰ্বাচনত ৰাজ্যৰ ওচৰলৈ কেনেকৈ কাম কৰি কেনেধৰণৰ কাম কাজ কৰি ৰাজ্যৰ ওচৰলৈ কেনেদৰে আদৰি নি লয় সেই বিষয়ে অলপ জানিবলৈ চেষ্টা কৰিম। হয়, যেহেতু বিজেপি প্ৰাৰ্থীত্ব হিচাপে ডিফুৰ পৰা আপোনাৰ নাম যদি তালিকা হিচাপে যদি ওলোৱাও নাই, তেতিয়াও আপোনাক প্ৰাৰ্থীত্ব হিচাপে আপুনি যদি পাৰ্টিত টিকেট পায় কেনেকৈ আপুনি কাম কাজ কৰি আগুৱালৈ লৈ যাব? টিভিত ওলাই আছে, মই নিজেও মানে পাইছোঁ টিভিত। এতিয়ালৈকে অফিচিয়েলি ডিক্লেয়াৰ হোৱা নাই, আৰু অফিচিয়েলি যদি ডিক্লেয়াৰ হয় নিশ্চয় মই আপোনাৰ সকলো জনাম। তাৰপিছত আমাৰ বিজেপি দলটো হৈছে এইটো আমাৰ কালেক্টিভ ডিচিশ্যন লৈ আমি কাম কৰোঁ, আৰু কালেক্টিভ ডিচিশ্যন হ'লে আমাৰ মেনিফেষ্টো আছে, মেনিফেষ্টো যি আছে মেনিফেষ্টো মতে মই কৰি যাম। হয়, বৰ্তমান আপুনি বৰ্তমান কাৰ্যবাহী সদস্য হিচাপে এটা সমষ্টি হিচাপে আপুনি বৰ্তমান চোৱা চিতা কৰিছে। বৰ্তমান এম পি হোৱাৰ পাছত যেতিয়া দুটা পাহাৰীয়া জিলা আপুনি চাবলগীয়া আপুনি কেনেধৰণে আপুনি তাকে আঁকোৱালি ল'ব, আপোনাৰ মন্তব্য কেনেধৰণৰ আপুনি ক'ব? এতিয়া মানে অফিচিয়েলি মানে এনাউন্সমেণ্ট হৈ যোৱাৰ পিছত হ'ব দে তাত নাই নাই এইটো মানে নহয় এইটো হৈ যাব দে। আমি মোদী চৰকাৰ, আমাৰ প্ৰাইম মিনিষ্টাৰ মোদী চৰকাৰ যথেষ্ট দুখীয়া ৰাইজৰ কিমানখিনি মানে সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস লৈ হয় নহয় কিমানখিনি আগবাঢ়িছে, কিমানখিনি আমাৰ কাৰ্বি আংলঙো ডেভেলপমেণ্ট হিচাপ সেইটো হিচাপ ময়ো মানে মোদী চৰকাৰক শক্তিশালী কৰিবলৈ সকলো আমাৰ কাৰ্যকৰ্তা আমাৰ ইয়াত বিজেপি কৰ্মকৰ্তাকো মানে অনুৰোধ কৰিছোঁ আমি মোদীক আমি শক্তিশালী কৰিব লাগে যোনে টিকেট পাওক। টিভিত ওলাই আছে, মই নিজেও মানে পাইছোঁ টিভিত। এতিয়ালৈকে অফিচিয়েলি ডিক্লেয়াৰ হোৱা নাই, আৰু অফিচিয়েলি যদি ডিক্লেয়াৰ হয় নিশ্চয় মই আপোনাৰ সকলো জনাম। তাৰপিছত আমাৰ বিজেপি দলটো হৈছে এইটো আমাৰ কালেক্টিভ ডিচিশ্যন লৈ আমি কাম কৰোঁ, আৰু কালেক্টিভ ডিচিশ্যন হ'লে আমাৰ মেনিফেষ্টো আছে, মেনিফেষ্টো যি আছে মেনিফেষ্টো মতে মই কৰি যাম। হয়, বৰ্তমান আপুনি বৰ্তমান কাৰ্যবাহী সদস্য হিচাপে এটা সমষ্টি হিচাপে আপুনি বৰ্তমান চোৱা চিতা কৰিছে। বৰ্তমান এম পি হোৱাৰ পাছত যেতিয়া দুটা পাহাৰীয়া জিলা আপুনি চাবলগীয়া আপুনি কেনেধৰণে আপুনি তাকে আঁকোৱালি ল'ব, আপোনাৰ মন্তব্য কেনেধৰণৰ আপুনি ক'ব? এতিয়া মানে অফিচিয়েলি মানে এনাউন্সমেণ্ট হৈ যোৱাৰ পিছত হ'ব দে তাত নাই নাই এইটো মানে নহয় এইটো হৈ যাব দে। আমি মোদী চৰকাৰ, আমাৰ প্ৰাইম মিনিষ্টাৰ মোদী চৰকাৰ যথেষ্ট দুখীয়া ৰাইজৰ কিমানখিনি মানে সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস লৈ হয় নহয় কিমানখিনি আগবাঢ়িছে, কিমানখিনি আমাৰ কাৰ্বি আংলঙো ডেভেলপমেণ্ট হিচাপ সেইটো হিচাপ ময়ো মানে মোদী চৰকাৰক শক্তিশালী কৰিবলৈ সকলো আমাৰ কাৰ্যকৰ্তা আমাৰ ইয়াত বিজেপি কৰ্মকৰ্তাকো মানে অনুৰোধ কৰিছোঁ আমি মোদীক আমি শক্তিশালী কৰিব লাগে যোনে টিকেট পাওক।